আজি অসমত জনসংখ্যা যিদৰে তেওঁলোকৰ বৃদ্ধি হৈছে আমি দিনে দিনে সংখ্যালঘুত পৰিণত হৈছোঁ আৰু এইটো ক্ষেত্ৰত বিশেষকৈ চৰকাৰে এটা কথা কাম কৰা উচিত চীনত যেনেকৈ এটা সন্তানৰ নীতি প্ৰয়োগ কৰিছিল আমি অনুৰোধ জনাওঁ অসম চৰকাৰে এটা আইন পাছ কৰক তেওঁলোকে যে তেওঁলোকৰ সেই জনগোষ্ঠীটোৱে যাতে জনসংখ্যা এটা সন্তানতকৈ অধিক জনসংখ্যা কৰিব নোৱাৰে আমি এটা কথা চাব লাগিব যে সকলো অনুপ্ৰৱেশকাৰীয়ে নহয় নামনি অসমৰ পৰা যিসকল কৰ্মসূত্ৰে গৈ পেলাই তাতে গৰীয়া মৰিয়া দেশী যিসকলে পূৰ্বতে মানে আমাৰ ধৰ্মান্তৰিত হৈ পেলাই আমাৰ কোচ ৰাজবংশী বা বিভিন্ন জনগোষ্ঠীৰ পৰা ধৰ্মান্তৰিত হৈ পেলাই তেওঁলোকে গৰীয়া মৰিয়া দেশীৰ লোকো গৈ পেলাই কাম কাজ কৰিছেগৈ গতিকে তেওঁলোকৰ প্ৰতিও অকণমান মানে চিন্তা কৰা উচিত যাতে কোনো ক্ষেত্ৰতেই আমাৰ যিহেতু থলুৱা জনগোষ্ঠী আছে গৰীয়া মৰিয়া দেশী বা জলহা তেওঁলোকৰ প্ৰতি যাতে মানে অসৎ ব্যৱহাৰ নকৰে তাৰ বাবে তেওঁলোকৰ প্ৰতি অনুৰোধ জনাইছোঁ কাৰণ এটা কথা হ'লকে আমি এটা কথা এইটো স্বীকাৰ কৰিবই লাগিব যে আজি অসমত জনসংখ্যা যিদৰে তেওঁলোকৰ বৃদ্ধি হৈছে আমি দিনে দিনে সংখ্যালঘুত পৰিণত হৈছোঁ আৰু এইটো ক্ষেত্ৰত বিশেষকৈ চৰকাৰে এটা কথা কাম কৰা উচিত চীনত যেনেকৈ এটা সন্তানৰ নীতি প্ৰয়োগ কৰিছিল আমি অনুৰোধ জনাওঁ অসম চৰকাৰে এটা আইন পাছ কৰক তেওঁলোকে যে তেওঁলোকৰ সেই জনগোষ্ঠীটোৱে যাতে জনসংখ্যা এটা সন্তানতকৈ অধিক জনসংখ্যা কৰিব নোৱাৰে তেতিয়াহ'লে আমাৰ ভৱিষ্যতে খিলঞ্জীয়া আমি সুৰক্ষিত হ'ব পাৰিম আজি নগাঁওলৈকে লাহে লাহে গোলাঘাটলৈকে আমাৰ মানে স্থিতি শেষ হৈ আহিছে নগাঁওটো শেষেই গতিকে গোলাঘাটলৈকে শেষ হোৱাৰ উপক্ৰম হৈছে গোলাঘাটৰ এটা অংশ ভৰি পৰিছে এতিয়া শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া এই মানে অকণমান বাকী আছে ইফালে ধেমাজি লখিমপুৰ প্ৰায় গৈছেই গতিকে এইখিনি ৰক্ষা কৰিব সুৰক্ষিত কৰিবৰ কাৰণে আমাৰ চৰকাৰৰ ওচৰত এটাই মানে পন্থা আছে চৰকাৰে হ'লগে কি ওৱান চাইল্ড পলিচি তেওঁলোকৰ ক্ষেত্ৰত কৰিবলৈ আমাৰ মানুহেতো আজিকালি এটা সন্তানৰকে মানে বেছি নকৰেই গতিকে তেওঁলোকেও যাতে নীতি কৰে নহ'লে তেওঁলোকৰ সংখ্যা বাঢ়ি যাব আমি সংখ্যালঘুত অৱধাৰিতভাৱে পৰিণত হ'ম ভৱিষ্যতৰ স্বাৰ্থৰ খাতিৰতেই আমি যাতে চৰকাৰে ওৱান চাইল্ড পলিচি তেওঁলোকৰ ক্ষেত্ৰত কৰে তাৰ বাবে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ।